জেললৈ যোৱাৰ ভয়। আত্মসাত কৰা ধন ঘূৰাইছে এপিডিচিএলৰ দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰীয়ে। ভুৱা চিকিৎসা বিলেৰে সৰকাইছিল 1,44,72,000 টকা। এপিডিচিএলৰ 36 বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে গোচৰ। তালিকাত এজিএম অৰিন্দম নৌশাকী, এছ ডি অভিজিৎ বৰদলৈ, কনিষ্ঠ প্ৰবন্ধক জ্যোতিষ ডেকা। ৰঙিয়া পল্টন বজাৰ থানাতো দুৰ্নীতিগ্ৰস্ত কৰ্মচাৰীৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। চৰকাৰী দৰমহাই পেট নভৰা এপিডিচিএলৰ বিষয়া কৰ্মচাৰীয়ে নিজকে ৰোগী সজাই ভুৱা চিকিৎসা বিলেৰে লুণ্ঠন চলালে লাখ লাখ টকা। চৰকাৰী ধন আত্মসাত কৰি এতিয়া চকুত টোপনি নাই এপিডিচিএলৰ এইসকল দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰীৰ। 27জনক নিলম্বন কৰাৰ লগতে 9জনৰ বিৰুদ্ধে অনুশাসন সমিতিৰ চলিছে বিচাৰ। জেললৈ যোৱাৰ ভয়ত এতিয়া একাংশ কৰ্মচাৰীয়ে ঘূৰাই দিছে আত্মসাত কৰা লাখ লাখ চৰকাৰী ধন। তেওঁলোকৰ এজনৰ ৱাইফে দিছে, বাকী দুজনৰ ৱাইফে মানে এতিয়ালৈকে পে'মেণ্ট কৰা নাই তেনেকুৱা। আৰু দুজন এমপ্লয়ী আমি এইটো আমি নিউজ ৰিপৰ্টতে পাইছোঁ, তেওঁলোকক মানে অভয়াপুৰীত তেওঁলোকক পুলিচে এৰেষ্ট কৰিছে। চ' এতিয়ালৈকে এইখিনিয়ে হৈছে। এইখিনিৰ ভিতৰত আমাৰ বেছিভাগেই লাইনমেন, সহায়ক, মিটাৰ ৰিডাৰ, ছুইচ বৰ্ড অপাৰেটৰ, লাইট ভেহিকল ড্ৰাইভাৰ এনেকুৱা। অফিচৰ লেভেলত মাত্ৰ 3জনেই আছে এতিয়ালৈকে। 90,18,443 টকা ঘূৰাই দিছে দুৰ্নীতিগ্ৰস্ত বিষয়াই। এপিডিচিএলে নিজাকৈ তদন্ত চলাই ইজনৰ পিছত সিজনক কৰিছে নিলম্বন। এপিডিচিএলৰ সহায়ক ইলেক্ট্ৰিচিয়ানো জড়িত দুৰ্নীতিত। উচ্চ পদস্থ বিষয়াৰ পৰা নিম্নবৰ্গৰ ইলেক্ট্ৰিচিয়ান কোনো পিছপৰা নাছিল ভুৱা চিকিৎসা বিলেৰে চৰকাৰী ধন আত্মসাত কৰাত। জালিয়াতিৰে চিকিৎসা বিল প্ৰস্তুত কৰি ভুৱা চিলমোহৰেৰে ধন আত্মসাত কৰা দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰীৰ তথ্য ফাদিল কৰিছিল ৰাজ্যিক ৰেফাৰেল বোৰ্ডে। কেৱল 36জনেই নহয় আৰু বহু বিষয়া কৰ্মচাৰী এই কেলেংকাৰীত জড়িত থকাৰ সন্দেহ কৰিছে এপিডিচিএল কৰ্তৃপক্ষই। এইটো বিষয়া মানে 3জনী, এজন এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ আৰু 2জন জুনিয়ৰ মেনেজাৰ। এইটো বাকীখিনি চব মানে আমাৰ ষ্টাফ আছে। এজন আছে অৰিন্দম নৌকাশী, তেওঁ এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ, আৰু এজন জুনিয়ৰ মেনেজাৰ আছে, তেওঁ জ্যোতিষ ডেকা, আৰু আৰু এজন এছ ডি হয় ছাব ডিভিজনেল ইঞ্জিনিয়াৰ, তেওঁৰ নাম অভিজিৎ বৰদলৈ। এই 3জনী। এফালে চৰকাৰৰ দুৰ্নীতিমুক্ত অসম গঢ়াৰ শ্লোগান, আনফালে দুৰ্নীতি জালিয়াতিৰে চৰকাৰী ধন আত্মসাত। দুৰ্নীতিগ্ৰস্ত বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে শূন্য সহনশীলতাৰ কথা কোৱা মুখ্যমন্ত্ৰী আৰু বিভাগীয় মন্ত্ৰী বিমল বৰাই কেৱল ধন ঘূৰাই দিয়াৰ বাবে এইসকল কৰ্মচাৰীক শাস্তিৰ পৰা ৰেহাই দিয়ে নে নিদিয়ে সেয়া হ'ব লক্ষণীয়। পংকজ মেধিৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।